দেওবাৰে দিল্লীত একেৰাহে তৃতীয়টো কাৰ্যকালৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে নৰেন্দ্ৰ মোদী আৰু এতিয়া এই শপত গ্ৰহণ অনুষ্ঠানৰ পিছতে কিন্তু চৰ্চালৈ আহিছে অমিত শাহৰ নাম যেতিয়া অমিত শাহ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অতি ঘনিষ্ঠ কিন্তু এইবাৰ যি আচলতে তৃতীয় কাৰ্যকাল সেই তৃতীয় কাৰ্যকালত অমিত শাহক বিত্তমন্ত্ৰী দিয়াৰ সম্ভাৱনা আছে আমি পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ ৰাজনীতিৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ বুলি ক'ব লাগিব যিহেতু কালিৰ দিনটোত তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে নৰেন্দ্ৰ মোদী আৰু সমান্তৰালকৈ কিন্তু এতিয়া অমিত শাহৰ নাম চৰ্চালৈ আহিছে আৰু এই শপত গ্ৰহণ কৰা নতুন মন্ত্ৰী পৰিষদত পূৰ্বৰ মন্ত্ৰীসভাৰ কেইবাজনো মন্ত্ৰীয়ে শপত লৈছে আৰু সেইসকলৰ ভিতৰত বৰ্তমানলৈ চৰ্চালৈ আহিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ঘনিষ্ঠ তথা কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ দায়িত্বত থকা অমিত শ্বাহৰ নাম অমিত শ্বাহক মোদী চৰকাৰৰ তৃতীয় কাৰ্যকালত বিত্তমন্ত্ৰী হিচাপে নিযুক্তি দিয়াৰ কিন্তু সম্ভাৱনা এতিয়া প্ৰকট হৈ উঠিছে সূত্ৰ অনুসৰি 2019 চনৰ পৰা অমিত শ্বাহ দেশৰ গৃহমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে যদিও প্ৰধানমন্ত্ৰীগৰাকীয়ে একাংশ বিভাগৰ সাল সলনি কৰাৰ কিন্তু এতিয়া সম্ভাৱনা ব্যক্ত হৈছে আৰু যাৰ ফলত নিৰ্মলা সীতাৰমণৰ ঠাই এতিয়া অমিত শ্বাহে লোৱাৰ সম্ভাৱনা আছে সীতাৰমণক বিত্তমন্ত্ৰীৰ সলনি আন মন্ত্ৰালয়ৰ দায়িত্ব দিব পাৰে বুলি কিন্তু এতিয়া চৰ্চা আৰম্ভ হৈছে ইয়াতে উল্লেখ কৰিব লাগিব যে 90ৰ দশকৰ পৰাই মোদীৰ আটাইতকৈ বিশ্বাসযোগ্য ব্যক্তি হৈছে অমিত শ্বাহ আৰু যেতিয়া দুয়োজনে আছিল দলীয় কৰ্মী 2024ৰ নিৰ্বাচনত গান্ধীনগৰ আসনৰ পৰা শ্বাহে 7.4 লাখতকৈ অধিক ভোটত জয়লাভ কৰাৰ বিপৰীতে উত্তৰ প্ৰদেশৰ বানাৰসী আসনৰ পৰা খোদ প্ৰধানমন্ত্ৰী মোদীয়ে 1.5 লাখ ভোটত জয়লাভ কৰিছিল ইয়াৰ পৰা জানিব পৰা অনুসৰি বিজেপিৰ একাংশ আন এজন জ্যেষ্ঠ নেতা ৰাজনাথ সিঙক শ্বাহৰ ঠাইত দেশৰ গৃহমন্ত্ৰী হিচাপে কিন্তু দায়িত্ব দিব পাৰে কিন্তু ইডি আৰু SFIৰ দৰে ডাঙৰ তদন্তকাৰী সংস্থাসমূহ হয়তো অমিত শ্বাহৰ অধীনত থাকিব পাৰে জানিব পৰা অনুসৰি মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানেও এই মন্ত্ৰীপদ লাভ কৰিব পাৰে মধ্যপ্ৰদেশৰ বিদেশা আসনত 8.21 লাখক ভোটত জয়ী হৈছিল চৌহান আৰু ইয়াতে লক্ষণীয় বিষয়টো হৈছে যে বিজেপিৰ প্ৰাক্তন নেতা তথা বিত্তমন্ত্ৰী অৰুণ জেটলী এতিয়া অসুস্থ হৈ আহিছে যেতিয়া তেওঁ নিজেই প্ৰধানমন্ত্ৰী মোদীক তেওঁৰ পিছত নিৰ্মলা সীতাৰমণক পৰৱৰ্তী বিত্তমন্ত্ৰী দায়িত্ব দিবলৈ অনুৰোধ কৰিছিল আৰু সেই অনুৰোধ মৰ্মে প্ৰধানমন্ত্ৰীয়ে তেওঁ ইচ্ছা পূৰণ কৰিলে আৰু নিজৰ কাম অব্যাহত ৰাখিলে নহ'লে বিত্তমন্ত্ৰী হিচাপে শ্বাহে আছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰথম পচন্দ কেৱল এয়াই নহয় যেতিয়া মোদী গুজৰাটৰ মুখ্যমন্ত্ৰী আছিল তেতিয়া শ্বাহে বিত্তমন্ত্ৰী হিচাপে দায়িত্ব লৈছিল আৰু জানিব পৰা অনুসৰি অৰ্থাৎ সূত্ৰ অনুসৰি শ্বাহৰ ঘনিষ্ঠ পৰিয়ালৰ সদস্যসকল বিত্তীয় বজাৰখনৰ লগত জড়িত থকাৰ বাবে তেওঁ সদায় বিত্ত আৰু শ্বেয়াৰ বজাৰৰ প্ৰতি আগ্ৰহ প্ৰকাশ কৰি আহিছে আমি জনাই যোৱাৰ চেষ্টা কৰিছোঁ যিহেতু কালিৰ দিনটোত নৰেন্দ্ৰ মোদীয়ে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে আৰু তাৰ পিছতেই কিন্তু এতিয়া অমিত শ্বাহৰ নাম চৰ্চালৈ আহিছে আমি জনাৰ চেষ্টা কৰিছোঁ মোদী কেবিনেটত বিত্ত বিভাগৰ দায়িত্ব কাৰ হাতলৈ যাব সেই প্ৰসংগই কিন্তু এটা স্থান পাইছে বিভিন্ন মহলত ইয়াক লৈ চৰ্চা আৰম্ভ হৈছে এইবাৰ নিৰ্মলা সীতাৰমণৰ পৰিৱৰ্তে অমিত শ্বাহৰ হাতলৈ দায়িত্ব আহিব পাৰে বিত্ত দপ্তৰৰ যি দায়িত্ব সেয়া অমিত শ্বাহৰ হাতলৈ আহিব পাৰে বুলি এক সূত্ৰই প্ৰকাশ কৰিছে আমি জনাই যোৱাৰ চেষ্টা কৰিছোঁ যিহেতু দেওবাৰে দিল্লীত একেৰাহে তৃতীয়টো কাৰ্যকালৰ বাবে শপত গ্ৰহণ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু এই শপত গ্ৰহণ কৰা নতুন মন্ত্ৰী পৰিষদত পূৰ্বৰ মন্ত্ৰীসভাৰ কেইবাজনো মন্ত্ৰীয়ে শপত লৈছিল অমিত শ্বাহক মোদী চৰকাৰৰ তৃতীয় কাৰ্যকালত বিত্তমন্ত্ৰী হিচাপে নিযুক্তি দিয়াৰ সম্ভাৱনা আছে আৰু জানিব পৰা অনুসৰি 2019 চনৰ পৰা অমিত শ্বাহ দেশৰ গৃহমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰি আহিছে যদিও কিন্তু প্ৰধানমন্ত্ৰীগৰাকীয়ে একাংশ বিভাগৰ সাল সলনি কৰাৰ সম্ভাৱনা এতিয়া ব্যক্ত হৈ পৰিছে যাৰ ফলত নিৰ্মলা সীতাৰমণৰ ঠায়ে শ্বাহে লোৱাৰ সম্ভাৱনা আছে নিৰ্মলা সীতাৰমণক বিত্তমন্ত্ৰীৰ সলনি আন মন্ত্ৰালয় দায়িত্ব দিব পাৰে বুলিও কিন্তু এতিয়া বিভিন্ন মহলত চৰ্চা আৰম্ভ হৈছে এইখিনিতে উল্লেখ কৰিব লাগিব যে 90ৰ দশকৰ পৰাই মোদীৰ আটাইতকৈ বিশ্বাসযোগ্য ব্যক্তিয়ে হৈছে অমিত শ্বাহ যেতিয়া দুয়োজনেই আছিল দলীয় কৰ্মী 2024ৰ নিৰ্বাচনত গান্ধীনগৰ আসনৰ পৰা শ্বাহে 7.4 লাখতকৈ অধিক ভোটত জয়লাভ কৰাৰ বিপৰীতে উত্তৰ প্ৰদেশৰ বাৰাণসী আসনৰ পৰা খোদ প্ৰধানমন্ত্ৰী মোদীয়ে 1.5 লাখ ভোটত জয়লাভ কৰিছিল ইয়াতে এইটো উল্লেখ কৰিব লাগিব যে সূত্ৰ অনুসৰি বিজেপিৰ আন এজন জ্যেষ্ঠ নেতা ৰাজনাথ সিঙক অমিত শ্বাহৰ ঠাইত দেশৰ গৃহমন্ত্ৰীৰ দায়িত্ব দিব পাৰে কিন্তু যি ইডিৰ দায়িত্ব আৰু SFIৰ দৰে ডাঙৰ তদন্তকাৰী সংস্থাসমূহ হয়তো অমিত শ্বাহৰ অধীনত থাকিব পাৰে বুলি এতিয়া চৰ্চা হৈছে আৰু ইয়াতে উল্লেখ কৰিব লাগিব যে
অমিত শাহৰ ঘনিষ্ঠ পৰিয়ালৰ সদস্যসকল বিত্তীয় বজাৰখনৰ লগত জড়িত আৰু বিত্তীয় বজাৰখনৰ লগত জড়িত থকাৰ বাবে তেওঁ সদায় বিত্তীয় আৰু শ্বেয়াৰ বজাৰৰ প্ৰতি অতি আগ্ৰহ প্ৰকাশ কৰি আহিছে সেইবাবে কিন্তু অমিত শাহক বিত্ত দপ্তৰ দিয়াৰ সম্ভাৱনা এতিয়া প্ৰকট হৈ পৰিছে